Hello guys, welcome back to my RekibAfrediHelp channel. So guys, finally ADRE grade 4 admit card ahi gol hoy bondhukol tomaloke admit card download koribo pariba jodi he tomaloke grade 4 post ot apply korisa lage hetu metric pass kora post e hok ba 8 pass kora post e hok apnalok admit card download hoy start hoy gol kintu jodi he etia tomaloke official website visit kora etu je hetu official website hoy yate jodi tomaloke swa yate kun dhonor link bortoman samayat activate nai howa tomaloke yate swa bortoman samoyloke yate kun dhonor link tomaloke yate napaba yate moi refresh kori rakhaisu swa ইয়াতে কোনো ধৰণৰ লিংক বৰ্তমান সময়ত আহা নাই কিন্তু মই ডাইৰেক্ট লিংক ইয়াত দি দিয়া আছে আমাৰ যেটো অফিচিয়েল ৱেবসাইট আছে indiafastjobaler.com ইয়াতে আমি আহিছো ইয়াতে গুগলত সাৰ্চ কৰিলে পাই যাব ইয়াতে ওপেন হৈ গল তো ইয়াতে তোমালোকে দেখিবলৈ পাইছা এডমিট কাৰ্ডৰ লিংক হয় এটো তো ইয়াতে ক্লিক কৰাৰ পিছত ওপেন হৈ গল এনেকে অলপ আমি তললৈ স্ক্ৰল কৰো ইয়াতে এডমিট কাৰ্ড ডাউনলোড কৰাৰ লিংকটো তোমালোকে পাই যাবা তলপ তললৈ স্ক্ৰল কৰাৰ পিছত ইয়াতে তোমালোকে নিশ্চয় দেখিবলৈ পাইছা ডাউনলোড এডমিট কাৰ্ড গ্ৰেড 4 10 পাস আৰু 8 পাসৰ ইয়াতে লিংক 1 লিংক 2 লিংক 3 এই তিনটা ভিতৰত যিকোনো এটা লিংকত ক্লিক কৰি তুমি তোমাৰ এডমিট কাৰ্ডখন ডাউনলোড কৰি লব পাৰিবা তো ইয়াতে মই ক্লিক কৰিছো সো ক্লিক কৰাৰ লগতে এনেকা ওপেন হৈ গল ওপেন হোৱাৰ লগতে তোমালোকে নিশ্চয় দেখিবলৈ পাইছা এইটো হৈছে তোমালোকৰ যেটো মেট্ৰিক পাস কৰা পোষ্ট হয় সেই পোষ্টটো আৰু এইটো হৈছে তোমালোকৰ 8 পাস কৰা পোষ্ট হয় ঠিক আছে ইয়াতে তোমালোকৰ এপ্লিকেশন নাম্বাৰটো আৰু ইয়াতে তোমালোকে পাসৱৰ্ডটো দিবা পাসৱৰ্ডটো দি পেলাই ইয়াতে তোমালোকে লগইন কৰিবা লগইন কৰাৰ লগত তোমালোকৰ গোটেইখিনি ডিটেইল আহি যাব তাৰ পিছত এইখিনি জেগাৰে তোমালোকৰ এডমিট কাৰ্ড ডাউনলোড বুলি অপচন থাকিব তাত ক্লিক কৰি তুমি তোমাৰ এডমিট কাৰ্ডখন ডাউনলোড কৰি লব পাৰিবা আৰু যদি কিবা কাৰণত নিজৰ পাসৱৰ্ডটো তুমি পাহৰি গৈছা তেন্তে ইয়াতে যেটো ফৰগেট পাসৱৰ্ডৰ অপচন আছে ইয়াতে তোমালোকে ক্লিক কৰিবা ক্লিক কৰাৰ লগত এনেকৈ আহি যাব ইয়াতে তোমালোকৰ যেটো মোবাইল নাম্বাৰ সেই মোবাইল নাম্বাৰটো ইয়াতে দিবা যেটো এপ্লাই কৰোতে দিছিলে সেইটো নাম্বাৰ দিবা তাৰ তলতে যেটো আমাৰ ডেট অফ বাৰ্থ হয় সেই ডেট অফ বাৰ্থটো দি পেলাই সাবমিট কৰাৰ লগত তোমালোকৰ মোবাইলত এটা এসএমএস আহিব আৰু সেই এসএমএসটোতে তোমালোকৰ এপ্লিকেশন নাম্বাৰ আৰু পাসৱৰ্ডটো পুনৰ আহি যাব আৰু যেতিয়া তোমালোকে পাই যোৱাৰ লগতে ইয়াতে যেটো তো ইয়াতে এপ্লিকেশন নাম্বাৰটো ইয়াতে দি পেলাই পাসৱৰ্ডটো ইয়াতে দি পেলাই লগইনত ক্লিক কৰি তুমি তোমাৰ এডমিট কাৰ্ডখন ডাউনলোড কৰি লব পাৰিবা ঠিক আছে তো মই আশা কৰো এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিবা যদি তোমালোকৰ কিবা প্ৰবলেম হয় মোক কমেন্ট কৰি জনাবা আৰু ইয়াতে এডমিট কাৰ্ড ডাউনলোড কৰোতে যদি কিবা অসুবিধা হয় ইয়াতে এটা কন্টাক্ট নম্বৰ দিয়া আছে হেল্পলাইন নম্বৰ এই নম্বৰটোত কল কৰি তেওঁলোকৰ পৰা হেল্প লব পাৰিবা যদিহে আপোনালোকে এডিআৰই বা অসম পুলিচ বা আন পোষ্টত যদিহে তোমালোকে এপ্লাই কৰিছা তাৰ বাবে আমাৰ টিমে কিছুমান নোট প্ৰিপেয়াৰ কৰিছে যত প্ৰতিটো সাবজেক্টৰ বিষয়ে ডিটেইলি এখন ইবুক আছে যত অসমীয়া আৰু ইংলিশ মাধ্যমত ধুনিয়াকে কনসেপ্ট ক্লিয়াৰ কৰি বুজোৱা আছে তাৰ পিছতে এমসিকিউ বেস নোটো আছে তাৰ লগতে যেটো আমাৰ এডিআৰই এক্সাম হবলৈ গৈছে তাৰ বাবে স্পেশালি এখন ইবুক বনোৱা হৈছে সেইখনো তাৰ লগতে থাকিব তাৰ লগতে টেষ্ট সিৰিজও এড কৰা হৈছে মানে যেটো এক্সাম হবলৈ গৈছে সেই এক্সামত কেনেকৈ প্ৰশ্নখন আহিব কেনেকুৱা প্ৰশ্ন আহিব পাৰে হেনেকুৱাকে 16টা টেষ্ট সিৰিজ এড কৰা হৈছে সেই গুটেকিটা টেষ্ট সিৰিজ ইয়াতে এড কৰা হৈছে এই গুটেখিনি একলগ কৰি এটা কোৰ্স হিচাপে তোমালোকক দিয়া হৈছে বেলেগে অকল টেষ্ট সিৰিজটো 400 500 তাত থেকে বেছি কৰিও সেল কৰি আছে কিন্তু আমি এই গুটেখিনি মানে সাবজেক্ট ওয়াইজ নোট প্ৰত্যেকটো সাবজেক্টৰ এখন ইবুক এডিআৰই বুক তাৰ লগতে টেষ্ট সিৰিজ এই গুটেখিনি মিলাই 499 ত কেৱল আপোনালোকক দি আছো তো যদি বাই কৰিব বিচাৰে ভিডিওৰ ডেসক্ৰিপচনত মই লিংকটো দি দিছো তাত ক্লিক কৰি তোমালোকে এই বুকখন বাই কৰিব পাৰিবা তো এইখন এখন ইবুক হয় পিডিএফ ফৰমেটত তোমালোকে পাবা কিন্তু এইখন ফিজিক্যাল বুক নহয় মই তোমালোকক আগতে কৰিছো আৰু যদি মোৰ ভিডিওটো ভাল লাগিলে ভিডিওটো লাইক কৰি চেনেলটো সাবস্ক্ৰাইব কৰিবা ভিডিও সবে ধন্যবাদ জয় হিন্দ